গুড মৰ্ণিঙে জনাইছোঁ যিহেতু এতিয়া 12টা বাজি হৈছে আৰু আজি মানে ৰাতিপুৱাৰ পৰা ইমানে ব্যস্ত ব্লগটো আৰম্ভ কৰিমকৈ পৰা নাই এতিয়া কৰিছোঁ ভাত পানী বনাই গাছা ধুই আজৰি হৈছোঁ এতিয়া আজি মানে যিহেতু মোৰ মানে সোনকালে ভাত বনাবলগীয়া হ'ল ব্ৰেকফাষ্ট খুব লাইটকৈ কৰিছোঁ কিয় মানে মোৰ ছোৱালীজনীৰ আজি সত্ৰীয়া পৰীক্ষা আছে যিহেতু তাইক সোনকালে পঠিয়াব লাগিব ভাতেই সোনকালে বনালোঁ আৰু সেইকাৰণে মানে ব্লগটো আৰম্ভ কৰিব পৰা নাছিলোঁ এতিয়া আজৰি হয় ব্লগটো আৰম্ভ কৰিছোঁ আৰু স্বাগতম জনাইছোঁ মোৰ নতুন এটা ব্লগলৈ আজি যে পবিত্ৰ বৰদিন মই সকলোলৈকে পবিত্ৰ বৰদিনৰ শুভকামনা জ্ঞাপন কৰিলোঁ মেৰি খ্ৰীষ্টমাছ টু অল অফ মাই ইউটিউব ফ্ৰেণ্ডছ আৰু ইউটিউব ফেমিলি গতিকে সকলোৱে এনজয় কৰক আজিৰ দিনটো আৰু এই পবিত্ৰ বৰদিনে যে আমাৰ সকলোৰে জীৱনবোৰ যেন উজ্বলাই তোলে তাৰে মই কামনা কৰিলোঁ আৰু আজি ৰাতিপুৱা মই আৰু এটা কাম কৰিছোঁ দেই দেখুৱাই ল'ম মই আপোনালোকক বেক কেমেৰা কৰি দেখুৱাই আছোঁ বলক এই আজি তাপ কেইটামানত পূৰা মাটি দি ফুল ৰুলোঁ আচলতে এই তাপখিনি মানে মই ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ আগতেও মানে এবাৰ অৰ্ডাৰ কৰিলোঁ মানে খুব সৰু চাইজৰ আহিলে সেইখিনি মই আকৌ মানে ৰিটাৰ্ণ কৰি এইখিনি আনিলোঁ সেইখিনিও মানে অকণমানহে বেছি ডাঙৰ কিন্তু খুব বেছি ডাঙৰ নহ'ল মানে চাইজটো হয়তো মোৰ দিয়া কিবা মানে দিয়াৰো খেলি মেলি হ'ল চাগে অৰ্ডাৰ নাজানো আৰু এয়া মই মাটি লৈ আহিলোঁ আমাৰ ওচৰতে মানে অলপ কনষ্ট্ৰাকশ্যনৰ কাম চলি আছিলে তাৰপৰা এয়া মাটি লৈ আহিলোঁ আজি ৰাতিপুৱা এইফালে এয়া গোবৰ কোমৰাক চোপৰা লৈ আহিছিলোঁ এবাৰ এয়া অকণ অকণকৈ তাত তাত দি পেলাই এই ফুলখিনিও মানে ফুল মানে কি আৰু ইনড'ৰ প্লেণ্ট হয় এইটো কি বুলি কয় জানো ইনড'ৰ প্লেণ্টটোৰ নাম ক'বচোন বাৰু আপোনালোকে এইটো পাতটো কি কয় এইটো হৈছে গুডলাক ট্ৰী এয়া মই মোৰ কোৱাৰ্টাৰত আছিলে তাৰপৰাই লৈ আহিছিলোঁ এইটো এটা মানে গুডলাক ট্ৰীটো কেইবাজাতৰ থাকে নেকি এইটো এটা লাইট গ্ৰীণ টাইপৰ আৰু এটা এইটো এইটো মানে একদম গ্ৰীণ আৰু গতিকে এইকেইটা মই লগালোঁ আজি আৰু ভালো লাগে ন ভিতৰত অকণমান তেনেকৈ ইনড'ৰ প্লেণ্ট ৰাখিলে ভাল লাগে গতিকে অকণ অকণকৈ লগাইছোঁ আৰু বেছি লগোৱা নাই যিহেতু ইমান ঠাইও নাই মানে ৰাখিবৰ কাৰণে সেইকাৰণে অকণমান অকণমান লগাইছোঁ তাকে কৰিলোঁ আজি সেইখিনি কৰি মেলি সেইকাৰণে দেৰি হ'ল এইয়া খুব ভালে আৰু আনিব লাগিব আৰু কেইটামান টাব আনিম বুলি ভাবিছোঁ আনি পেলাই আৰু লগাম তাৰপিছত আপোনালোকক দেখুৱাম বাৰু আজি যিহেতু বৰদিন আৰু এতিয়া যাব লাগিব ছোৱালীজনীৰ লগতো অকণমান যাব লাগিব তাইক লৈ পেলাই তাইও ৰেডি হৈছে দেখুৱাম বাৰু এতিয়া মই ৰেডি হোৱা নাই হ'ম আৰু লাহে লাহে সিহঁতৰ যিহেতু 2টা বজাৰ পৰা পৰীক্ষা দিছে তাইকো লৈ যাব লাগিব যিহেতু অকণমান ৰেডি ভাত পানী খাই ৰেডি হ'ম আৰু তাইক পৰীক্ষা দিয়াই আজি যিহেতু খ্ৰীষ্টমাছ অকণমান যাম ময়ো তাৰ পৰা ক'বালৈ অকণমান যাম আপোনালোককো মই লগতে লৈ যাম সেইকাৰণে মই ব্লগটো আৰম্ভ কৰিছোঁ গতিকে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকেও চাই থাকিব আৰু যদি ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এটা কথা আপোনালোকে মোৰ কমেণ্টত মোৰ মানে কমেণ্ট কৰি জনাব যে মোৰ পৰা কেনেকুৱা ধৰণৰ আৰু ভিডিঅ' আশা কৰে আপোনালোকে চাবলৈ যিহেতু মই বেছি ডেইলি ব্লগ দি আহোঁ আৰু ট্ৰেভেল ব্লগো মাজে মাজে দিম যে যদি মই ক'ৰবাত যাওঁ তেনেকৈ বেছিভাগ মই ডেইলি ব্লগেই কৰোঁ গতিকে আপোনালোকে আৰু কেনেধৰণৰ ভিডিঅ' মোৰ পৰা আশা কৰে সেইখিনি জনালে মই নিশ্চয় আনন্দিত হ'ম যিহেতু তেনেকুৱা ধৰণৰ ব্লগ মই আপোনালোকৰ মাজতে আনিবলৈ চেষ্টা কৰিম আপোনালোকে অকণমান পৰামৰ্শ আগবঢ়াব যদি মোৰ পৰা তেনেকুৱা ধৰণৰ কিবা ভিডিঅ' আশা কৰে আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' আৰু আশা কৰে সেইখিনি মই অকণমান জনাব মই ভাল পাম তেনেকুৱা ধৰণৰ মই আপোনালোকৰ আগলৈ লৈ আহিবলৈ চেষ্টা কৰিম আৰু উমৰাংচুলৈ যোৱা মোৰ বহুতো ভিডিঅ' আৰু বাকী আছে আপোনালোকৰ আগলৈ আনিবৰ কাৰণে যিহেতু মোৰ এডিটিং কৰা সময়ৰ বহুত অভাৱ সেইটো কাৰণে মানে অকণমান লেটকৈ দি আছোঁ ভিডিঅ'বোৰ আৰু চাই থাকিব পিছলৈও আৰু যোৰহাটলৈ যোৱা মোৰ নিজৰ মানে ঘৰখন যিখন ঘৰলৈ মই বিয়া হৈ গৈছিলোঁ সেইখনৰ মই আপোনালোকক হোম টুৰ এটা দিম এতিয়াও মই এডিটিংখন কমপ্লিট হোৱা নাই আহি আছে সেইবোৰ ব্লগ আপোনালোকে নিশ্চয় চাই যাব মোৰ চেনেলটো আৰু যদি নতুনসকলে ভাল পায় আৰু যিসকলে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে ভিডিঅ' চাই আহিছে তেওঁলোকলৈ মোৰ অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেলটোলৈ তেওঁলোকে যেন মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি লয় আৰু তেওঁলোকৰ মানে সু পৰামৰ্শখিনি যেন মোক বোলে আগবঢ়ায় আৰু তেনেধৰণে কৰিলেহে মই অকণমান আপোনালোকৰ পৰা আগুৱাই যাবলৈ পাৰিম সেইটো কাৰণে মই আপোনালোকৰ পৰা এইখিনি আশা কৰিছোঁ তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়া আজি মোৰ ছোৱালীজনী দেখিছে কি তেনেকৈ ওলাই আনিছে আজি তাইৰ সত্ৰীয়া পৰীক্ষা আছে এয়া বগা ড্ৰেছ মই দেখুৱাইছোঁ ৰ'ব পৰা বেগ দেখুৱাইছোঁ এইয়া পূৰা ফুল বগা আৰু
মানে পাতিয়ালা পেন লাগে, তাৰপিছত এইফালে এয়া ফুল, এইফালে পিংক কালাৰ চূৰ্ণী, এয়া ডিঙিত মণিমালা, এয়া তাৰপিছত এইফালে এয়া দুগদুগী, আৰু কাণতো তেনেকৈ ধুনীয়াকৈ খোপা চোপা মাৰি লৈছে আৰু পৰীক্ষা দিবলৈ, হাতত গাম খাৰু। ধুনীয়াকৈ দিবা দেই পৰীক্ষা, অল দ্য বেষ্ট। তাই এতিয়া মানে এইবাৰ মানে ফৰ্থ ইয়াৰ পৰীক্ষা, আৰু এবছৰ আছেই আৰু। যোৱা বছৰ তাই ভালেই হৈছে, ৰিজাল্ট ভালেই কৰিছে, আৰু ভকেলো শিকি আছে, ভকেলৰো পৰীক্ষা আহি আছে। গতিকে মানে মই মানে ইমানেই ব্যস্ত, সেইকাৰণে মানে মোৰ ভিডিঅ'বোৰ দিয়াও দেৰি হৈ গৈছে, এডিটিং কৰিব পৰা নাই। কিন্তু তাইও মোক অলপ সহায় কৰে এডিটিঙত, তাই মানে এতিয়া পঢ়া, তাৰপিছত লগতে ভকেল প্ৰেক্টিচ, তাৰপিছত লগতে এতিয়া মানে ডেন্সৰ সকলোখিনি তাইৰ ওপৰত প্ৰেছাৰ মানে এইজনী। তেতিয়াহ'লে আপোনালোকে আশীৰ্বাদ কৰিব আজি পৰীক্ষাটো ভাল হয় যেন, তেতিয়াহ'লে পালি পৰীক্ষা ভালকৈ দিবা, আৰু দি পেলাই আমি এনজয় কৰিম, হয় নাই বৰদিনত, হয় নাই? মেৰি খ্ৰীষ্টমাছ দিয়া, দিলোঁ মেৰি খ্ৰীষ্টমাছ, মেৰি খ্ৰীষ্টমাছ। তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব। ফাইনেলি চিটি চেণ্টাৰত, এতিয়া আজিৰ ইভিনিং চিটি চেণ্টাৰত এয়া, আৰু খ্ৰীষ্টমাছৰ ইভিনিং, ইয়াত চাওক মানুহৰ কেনেকুৱা সমাগম হৈছে, মানুহ পাওঁ, বিৰাট ধুনীয়া লাগিছে চিটি চেণ্টাৰৰ। মই ওপৰৰ পৰা দেখুৱাইছোঁ আপোনালোকক, এইয়া চাওক কি ধুনীয়া চিটি চেণ্টাৰ, এইয়া দেখিছেনে আজিৰ ভিউ, আজিৰ খ্ৰীষ্টমাছৰ, আজিৰ সন্ধিয়াৰ চিটি চেণ্টাৰত এয়া চাওক কি সুন্দৰ লাগিছে দেখিবলৈ। এই আমি এতিয়া চিটি চেণ্টাৰত আছোঁ, ছোৱালীৰ পৰীক্ষা শেষ কৰি বাহিৰে বাহিৰে চিটি চেণ্টাৰলৈ আহিছোঁ। আপোনালোকক কৈছিলোঁ আমি এইফালে আজি যাম, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। এয়া আমি চিটি চেণ্টাৰত, এয়া চিটি চেণ্টাৰৰ ভিউ চাওক, এইয়া মানুহৰ মানে ইমানেই ভিৰ হৈছে, তালে যাওঁ এতিয়া চাই আছে ল'ৰাটোৱে, ৰ'ব কি লয়, খাই লওঁ লৈ পেলাই, আৰু পিছত কি খাওঁ চাম, তেতিয়া অকণমান ফটো চটো তুলিম, তাৰপিছত মানুহ চায়ে ভাল লাগিছে আচলতে খোৱাতকৈ, মানে এই যে ইমান ভিৰ, ল'ৰা ছোৱালীবিলাকক চাই চাই বেছি এনজয় কৰিছোঁ আচলতে। আৰু আজি ডোচা খাম, কিন্তু ডোচা স্পেচিয়েল ইয়াত কি আছে আজি মানে কি সেইটো খাম, বিৰাট মই মানে ঘৰৰ পৰাই ভাবি আছোঁ ডোচা খাম বুলি, আৰু ডোচাটো মোৰ বিৰাট স্পেচিয়েল হয়, মোৰ কাৰণে মই বিৰাট ভাল পাওঁ ডোচা খাই, গতিকে ডোচা খাম। আৰু যদি আজি কিবা খ্ৰীষ্টমাছৰ স্পেচিয়েল আছে সেইটো মই দেখুৱাম বাৰু আপোনালোকক, দেখাই লওঁ ষ্ট্ৰবেৰীটো। বাপৰে, ফটো উঠিবলৈ চান্সেই পোৱা নাই জানেনে, ইমান ভিৰ। আৰু মই দেখুৱাইছোঁ বেগকেইটা, মানে এডাল বঢ়িয়াকৈ সজাইছে আচলতে, সেইকম ইমান মানে মানুহ আঁতৰাই আঁতৰাই ফটো তুলিছোঁ, বাপৰে ইমান বেছি ভিৰ, সাংঘাতিক ভিৰ হৈছে, ফটোৱে উঠিব নোৱাৰোঁ মানে, আগে দিছোঁ গুচি গুচি যায়, ইমান ভিৰ মানে। আৰু ইমান উঠি লৈছোঁ বাৰু, আৰু মানুহকে চাই ভাল লাগিছে, আৰু ধুনীয়াকৈ সজাইছে আচলতে, এইটো আপোনাৰ এইটো ষ্টাৰ দি পেলাই ইমান ধুনীয়াকৈ সজাইছে, লাইনিং কৰিছে, বিৰাট ভাল লাগিছে। Thank you.
ভোক লাগিছে, খাই লওঁ আগতে, তাৰপিছত আৰু কি কি কৰোঁ দেখুৱাম আপোনালোকক। আগতে খাই লওঁ, ঘোচা লৈছোঁ প্ৰথমতে, ঘোচা কৈছোঁ আপোনালোকৰ ঘোচা খাম বুলি। ঘোচা খাই আৰু কি কি খাওঁ দেখুৱাই থাকিম আপোনালোকক। এইটো কি, এইটো কি, কি মমো, কি মমো, এইটো চীজ মমো, এইফালে পিজ্জা আনি লৈছোঁ, খাই আছোঁ, এটা এটাকে খাই আছোঁ, আপোনালোককো শ্বেয়াৰ কৰি আছোঁ, যাবলৈও মন যোৱা নাই, গতিকে বহি লৈছোঁ, লৈ খাই আছোঁ এটাটাকে। আজি চব এতিয়া যাওঁগে, পুৰা খালোঁ, খাই এতিয়া যাব ওলাইছোঁ। এয়া লিফ্টততো পুৰা ভিৰ, এইফালে ইমান ধুনীয়াকৈ সজাই থৈছে চাউলকেইটা, বহুত ধুনীয়া লাগিছে, বহুত ধুনীয়া লাগিছে, ইমান ধুনীয়াকৈ একটা চিনি চাওক, ফাইনেলি সোমাইছোঁ ৰ'ব, ফাইনেলি সোমালোঁ। ফাইনেলি পালোহি, এয়া গাড়ী পাৰ্কিং, গ্ৰাউণ্ড ফ্ল'ৰ, গৈ আছোঁ এতিয়া গাড়ীলৈ। আজি যিহেতু ল'ৰাটোৱে লৈ আহিছে, এতিয়া লাহে লাহে যাবগৈ লাগিব, এনজয় কৰিলোঁ অকণমান, এতিয়া লাহে লাহে গৈ থাকোঁ আৰু। খ্ৰীষ্টমাছ মানে বিৰাট ভিৰ, পূৰা চাওকচোন কেনেকুৱা আছে, এয়া দেখিছে, হেল্ল' ফ্ৰেণ্ডছ, এতিয়া জাষ্ট ঘৰ পালোহি, আৰু আজি মোৰ কাৰণে বহুত স্পেচিয়েল ডে' হয়, মোৰ আজি ল'ৰাটোৱে ধুনীয়াকৈ ড্ৰাইভ কৰি আজি মোক ফুৰাই আনিলে, সেইটো কাৰণেও মোৰ অকণমান স্পেচিয়েল ডে' হয়, আজি বৰদিন, আৰু মানে দিনটো মোৰ এনেকৈ আজি পাৰ হ'ল, আৰু সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, বিৰাট এনজয় কৰিলোঁ আজি দিনটো। এয়া ছোৱালীজনী আৰু ভালে ভালে আহি ঘৰ পালোহি, আৰু যিমানে যি নহওক প্ৰথম ড্ৰাইভ কৰিছে, প্ৰথম গাড়ী চলাইছে, এমাহো হোৱা নাই তাৰ, গতিকে গুৱাহাটীততো কিমান যান জঁট জানেই, গতিকে মানে অকণমান ভয়ো লাগে, কিন্তু ভয় কৰিলেও নহ'ব, ল'ৰা মানুহ চলাবই লাগিব, আজিকালি ল'ৰা ছোৱালী সমানেই চলায় গাড়ী, গতিকে ভয় কৰিলে নাহিব, ফুল কনফিডেন্স লৈ পেলাই, আৰু সেইকাৰণে মই আছোঁ লগত, ময়ো ড্ৰাইভ কৰোঁ, কিন্তু মানে মই নিজে ড্ৰাইভ কৰা নাই, তাক দিছোঁ, গতিকে সি আজি মোক ধুনীয়াকৈ ছেফলি চলাই আনিলে, আৰু তাক মই সদায় কওঁ গো শ্ল' এণ্ড মানে সদায় শ্ল' যাবা আৰু সদায় ছেফলি গাড়ী চলাবা, এই কথাকেইটা সদায় মনত ৰাখিবা, এইবুলি সদায় মই এইটোৱে কৈ আহিছোঁ, আৰু কেতিয়াও স্পীডত যাবলৈ, কাকো অভাৰটেক কৰি যাবলৈ সেইটো চেষ্টা নকৰিবা বুলি মই সদায় কৈ আহোঁ। প্ৰথম ষ্টাৰ্টিঙৰ পৰাই মই তাৰ লগত আছোঁ গাড়ী শিকোৱালৈকে, আৰু আপুনি মানে সৰুৰ পৰা ডাঙৰ কৰি এই পৰ্যায়ে মানে গাড়ী শিকোৱালৈকে মই আছোঁ লগত তাৰ, গতিকে আজি ভাল লাগিছে, ছেফলি সি মোক আনি ঘৰ পোৱালেহি, এনজয় কৰালোঁ, আৰু এনেকুৱা এটা দিন ভালো লাগে, ল'ৰাতে গাড়ী চলায়, সদায়তো হাজবেণ্ডে গাড়ী চলায়, হাজবেণ্ডে গাড়ী চলোৱাৰ লগততো গৈছোঁ সদায়, কিন্তু আজি মোৰ ল'ৰাটোৱে গাড়ী চলাই মোক ছেফলি ঘৰ পোৱালেহি, গতিকে থেংক ইউ ভেৰি মাছ টু মাই ছন। আৰু তেতিয়াহ'লে আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে, তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব, আৰু তেতিয়াহ'লে আজিলৈ আহোঁ, আৰু এটা নতুন ভিডিঅ' বা ব্লগ লৈ আপোনালোকৰ মাজলৈ পুনৰবাৰ অহাৰ প্ৰতিশ্ৰুতিৰে আজি দীপাঞ্জলি আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ, ধন্যবাদ, বাই বাই, গুড নাইট।